হেল্ল' বন্ধুসকল, আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছোঁ মোৰ নতুন এটা ভিডিঅ'লৈ। বন্ধুসকল, আজি ভিডিঅ'টোত মই কোনো ৰং কৰা ভিডিঅ' নেদেখাওঁ। ইয়াতে এটা আজি বেলেগ ভিডিঅ' দেখাম আপোনালোকক। গতিকে আজি এটা বস্তু আনিছোঁ, সেই বস্তুটো মই আপোনালোকক আনবক্সিং কৰি দেখাম। গতিকে ভিডিঅ'টো চাই থাকক বন্ধুসকল। লগতে আৰু এটা কথা, আজিলৈকে যিখিনি দৰ্শকে মোক ছাবস্ক্ৰাইব কৰিলে, যিসকলে উৎসাহ দিছে, গতিকে তেওঁলোকক মই মোৰ ফালৰ পৰা অশেষ ধন্যবাদ যাচিলোঁ। আৰু ভৱিষ্যতলৈও এনেকৈ মোৰ ভিডিঅ'বোৰ চাই যাব আৰু লগতে ছাবস্ক্ৰাইব কৰি যাব। গতিকে আশা ৰাখিলোঁ ইমানখিনি। আৰু আজি মই এটা ফ্লিপকাৰ্টত অনলাইনত বস্তু এটা অৰ্ডাৰ দিছিলোঁ, পেইণ্টৰ বস্তু, দৰকাৰী বস্তু। সেইটো মই অৰ্ডাৰ দিছিলোঁ, আজি আহি পালে ঘৰ। গতিকে তাকে আনবক্সিং কৰিবৰ কাৰণে মই আজি এইটো উলিয়াইছোঁ। আপোনালোকক কি বস্তু আহিছে ইয়াতে, কি বস্তু আৰু ইয়াৰ ভিতৰত কি ওলাব, ক'ত ব্যৱহাৰ হ'ব, মই গোটেইখিনি আপোনালোকক দেখাম বন্ধুসকল। গতিকে ভিডিঅ'টো চাই থাকক। ব'লক তেতিয়াহ'লে বস্তুটো আনবক্সিং কৰোঁগৈ। এই যে বন্ধুসকল, এইটো কাৰ্টন, ইয়াতে আছে আমাৰ যিটো বস্তু অৰ্ডাৰ কৰিছোঁ। আপোনালোকে হয়তো গম পাইছে, থাম্বনেইলটো চাই আপোনালোকে নিশ্চয় গম পাইছে কি বস্তু হয়। মই আগতে এইটো বস্তু কিনা নাছিলোঁ, এইটো প্ৰথম কিনিছোঁ এবাৰ। গতিকে তাকে ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, লগতে আনবক্সিং কৰি দেখাওঁ বস্তুটো। কাৰণ মোৰ নিজৰ প্ৰথম অভিজ্ঞতা এইটো, আগতে মই ইউজ কৰা নাই এইটো। যিখিনি কাম কৰোঁ মই উলাৰ দিয়ে কৰিছিলোঁ। এবাৰ এইটো চাওঁ কিমান ব্যৱহাৰ কৰিব পৰা যায়, ইয়াক ক'ত ব্যৱহাৰ কৰিব পৰা যায়, কেনেকৈ কৰিব পৰা যায়, তাকে চাওঁ। বন্ধুসকল দেখিছে, এইখন বিলখন দেখালোঁ। আৰু এই ডাঙৰ কাৰ্টনটোৰ ভিতৰতে এইটো এটা সৰু কাৰ্টন আছে। সেইটো মানে প্ৰটেকশ্যনৰ কাৰণে দিছে। মেইন বস্তু এইটোতে আছে, সৰু কাৰ্টনটোতে আছে। এতিয়া মই গোটেইখিনি বস্তু মই এটা এটাকৈ আপোনালোকক মই দেখুৱাম, ইয়াতে কি বস্তু মই পাইছোঁ। বক্সটোৰ লগতে, মেচিনটোৰ লগতে কি বস্তু পাইছোঁ। এইখন চাওক বন্ধুসকল, এইখন দেখিছে আপোনালোকৰ, মানে যিটো কোম্পানী, এইটো Buildskill। ইয়াত আপোনাৰ কি বস্তু পোৱা যায় তাৰে মানে সেইবিলাক দিয়া আছে, মেনুবিলাক দিয়া আছে ইয়াতে। ধৰি লওক আপোনালোক মই দেখাই আছোঁ, গোটেইখিনি চাওক। ইয়াতে মানে ড্ৰিল মেচিন আছে আৰু অন্যান্য মানে বহুত কিবাকিবি বস্তু আছে ইয়াতে। এইখিনি চাই নাথাকোঁ আৰু এতিয়া। আপোনালোকে যদি ভৱিষ্যতে মেচিনটো লয় আপোনালোকে নিজে চাব পাৰিব। আৰু এইখনত এইখিনি আছে, আৰু তাৰপিছত আৰু দুটামান বস্তু আছে, এইকেইটাও চাওঁ কি আছে ইয়াতে। এইটো দেখিছে, এটা এইটো সৰু পিন হয়। এইটো পিনটো ব্যৱহাৰ কৰিব লাগিব। আমাৰ মেচিনটো উলিয়ালে আপোনালোকে দেখা পাব, তাতে এটা নজেল থাকে। নজেলটো কেতিয়াবা জাম হৈ গ'লে তাৰ ভিতৰত এই বস্তুটো ইউজ হয়। কিন্তু আৰু দুটা বস্তু আছে, এই দুটা বস্তু বিশেষকৈ মই নাজানো কিহত ব্যৱহাৰ হয়। তথাপি পিছত চাগে গম পামগৈ আৰু এইটো কিহত ব্যৱহাৰ হয়। টেবুল মই থৈ দিওঁ ভালকৈ এইকেইটা। তাৰপিছতে এইখিনি থৈ দিয়াৰ পিছতে আৰু কি বস্তু ওলাইছে আমি এটা এটাকৈ চাই যাম বন্ধুসকল। গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব। আৰু চেনেলটোত যদি কোনোবা নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব নতুন ভিডিঅ'বোৰ পাবৰ কাৰণে। বন্ধুসকল এইখন দেখিছে, ইয়াতে এখন গ্লভছ হয়। দুখন গ্লভছ দিছে, যাতে স্প্ৰে কৰি থকা সময়ত বহুত ৰং উৰি যায়, উৰি পেলাই হাতে মুখে মানে বহুত পৰে। গতিকে গ্লভছটো দিয়া হৈছে। লগতে গ্লভছখনে দুটা কাম কৰিব আপোনাৰ, এটা হ'ল ৰঙৰ পৰা বচাব, আৰু 2 নম্বৰ হৈছে যদি কাৰেণ্ট কিবা কাৰণত লিকেজ হৈ থাকে, কাৰেণ্টৰ পৰা আপুনি গ্লভছখনৰ পৰা বাচিব পাৰিব। তাৰ লগতে আৰু কি বস্তু আছে, এইটো দেখিছেনে? এইটো আচলতে মগ টাইপৰ বস্তু। এইটো ব্যৱহাৰ হয় আপোনাৰ ৰংখিনি যেতিয়া ডাঠ পাতল হয়, তেতিয়া এইটো ইউজ কৰা যায় এইটো। আৰু লগতে এই দুডাল পাইপ দিছে। এইকেইটা কি বস্তু মই আপোনালোকক পিছত কৈ আছোঁ ভালকৈ। এইকেইটা কি বস্তু আপোনালোকে চাই থাকক, ভিডিঅ'টো গম পাব এইকেইটা কিহৰ কাৰণে দিছে, ক'ত লগায়, গোটেইখিনি গম পাব। এইটো দেখিছে বন্ধুসকল, এইটো হৈছে আমাৰ মেচিনটোৰ সন্মুখৰ ছাইডটো, যিটো আমাৰ যোনফালৰ পৰা স্প্ৰে হ'ব, স্প্ৰে হোৱা ছাইডটো, এইখিনি ফ্ৰণ্ট ছাইডটো। তাৰ লগতে সেইটো ঠুঙা দিছে, এইটো ঠুঙাটো ইয়াতে কাম নাই এতিয়া বৰ্তমান। আৰু দিছে বস্তু, এইটো কণ্টেইনাৰ হয়। এইটো আপোনাৰ 800 ml কণ্টেইনাৰ হয়। ইয়াতে আপোনালোকে 800 গ্ৰাম সোমাব পাৰিব। 200 গ্ৰামৰ পৰা ধৰি 800 গ্ৰাম, 200, 300, 400, 500, 600, 700, একে লাষ্টত আপোনাৰ 800 গ্ৰাম আছে। এই 800 গ্ৰাম গোটেইটো ইয়াতে আপোনালোকে ৰং ভৰাই ইউজ কৰিব পাৰিব। তাতকৈ বেছি ভৰাব নালাগে, তাতকৈ বেছি ভৰালে মেচিনটোৱে কষ্ট পাব, হয়তো স্প্ৰে নহ'বও পাৰে। লগতে এইটো লাষ্ট আমাৰ শেষৰ বস্তু আহিলে, এইটো আমাৰ মেচিনটো মেইন পাৰ্টটো, যিটোৱে আমাক স্প্ৰে কৰিবৰ কাৰণে হাৱাটো দিব। স্প্ৰে কৰিবৰ কাৰণে হাৱাৰ প্ৰয়োজন হয়, আপোনালোকে জানে। গতিকে এই মটৰটোৰ পৰা আমাৰ হাৱাটো ওলাব আৰু এই আগৰ বস্তুখিনিক মানে ঠেলিব বতাহটোৱে, তেতিয়া আমাৰ ৰংটো স্প্ৰে হৈ ওলাই আহিব। বন্ধুসকল দেখিছে, এইটো বহুত হেভি হয়। মই চুওঁতে মানে গম পাইছোঁ, আপোনালোকেও যদি চুই চালেহেঁতেন গম পালেহেঁতেন কিমান হেভি হয় বস্তুটো, চুওঁতে গম পাইছোঁ। গতিকে বন্ধুসকল বস্তু ইমানখিনি। লগতে এইখন দিছে মেনুৱেল গাইড। আপোনালোকে এইখন চাই পেলাই
গোটেই মেচিনটোৰ বিষয়ে কেনেকৈ এছেম্বল কৰিব পাৰি, কেনেকৈ কি কৰিব পাৰি, গোটেইখিনি ইয়াতে লিখা আছে। আপোনালোকে চাব। মই অলপ চালোঁ এইখিনি, মই এবাৰ খুলি চালোঁ বক্সটো, গতিকে মই অলপ বুজি পাইছোঁ, সেইকাৰণে আপোনালোকক মই অলপ ক'বলৈ পাৰিছোঁ। বন্ধুসকল দেখিছে এই পাইপডালৰ যে কথা কৈছিলোঁ, এইডাল পাইপ দেখিছে, দুডাল দিছে এটা পাইপ। মানে এডাল যদি বেয়া হৈ যায়, তাৰপিছত আপোনালোকে সেই দুডালৰ পৰা চেঞ্জ কৰিব পাৰিব কেতিয়াবা জাম হৈ গ'লে। বন্ধুসকল এতিয়া মেচিনটো আমি এছেম্বল কৰি লওঁ, কেনেকৈ কৰোঁ চাওক। প্ৰথম টেৰা কৰি লৈ পেলাই এইটো ক্লিপ এটা আছে, ক্লিপটো আপোনালোকে মই দেখাই আছোঁ, চাউণ্ড এটা দিব, লগাৰ লগে লগে আপোনালোকৰ এটেচ হৈ যাব মেচিনটো। তাৰপিছতে আপোনালোকে ইয়াক ব্যৱহাৰ কৰিব পাৰিব কণ্টেইনাৰত ৰং ভৰাই লৈ। খোলাৰ সময়ত আপোনালোকে এই ওপৰৰ চুইচটো হেঁচি পেলাই আকৌ ঘূৰাই দিলে মেচিনটো খুলি যাব। সেইটো কণ্টেইনাৰ হয়, ইয়াতে আপোনালোকে ৰং ভৰাব, আৰু এই বস্তুটোৰ সৈতে ডাঠ পাতল যিটো আছে, ডাঠ পাতলটো আইডিয়া কৰি ইয়াতে ৰং ভৰাব পাৰিব। তাৰপিছতে আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। ইয়াৰ বেলেগ বিশেষ কাম নাই, ৰং আৰু ডাঠ পাতলৰ কাৰণে এইটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল বস্তু ইমানখিনিয়ে আছে, আৰু এতিয়া আপোনালোকক মই মেচিনটো কাৰেণ্টত লগাই চাম। এতিয়ালৈকে বৰ্তমান ময়ো চেক কৰি চোৱা নাই মেচিনটো, মই প্ৰথম চাম আপোনালোকৰ আগতে আনবক্সিং কৰোঁতে মই ভিডিঅ'টো, গতিকে মই নিজেও এবাৰ চেক কৰি চাই লওঁ কাৰেণ্টত ঠিকে থাকে আছেনে নাই গোটেইখিনি। বন্ধুসকল এইটো এটা দেখিছেনে, এইটো আপোনাৰ এডজাষ্ট হয়। স্প্ৰেটো আমাৰ ৰংখিনি কিমান হিচাপত ওলাব লাগে সেইটো এটা স্প্ৰে হয়, আৰু এইটো ট্ৰিগাৰটো হয়। ট্ৰিগাৰটোতো আপোনালোকে এডজাষ্ট কৰিব পাৰিব। গোটেইখিনি বস্তু দিয়া আছে ইয়াতে, আৰু মেচিনটো প্ৰায় বঢ়িয়া মেচিন, মই চোওঁতে অলপ গম পাইছোঁ, বিশেষখিনি ভালেই পাইছোঁ, বাকী ইউজ কৰিলে গম পাম। এতিয়া মই ঘৰতে অলপ হেৰি কৰি চাম। আৰু বন্ধুসকল এইখিনিয়ে দেখিছে গোটেইখিনি বস্তু। ইয়াতে গ্লভছ আছে, কণ্টেইনাৰ আছে, মেচিন আছে, আৰু মেনুৱেল গাইডখন আছে, আৰু এই কাৰ্টন দেখিছে, কাৰ্টন পূৰা খালী হৈ গ'ল, এতিয়া বৰ্তমান কাৰ্টন একো নাই। এইখিনিয়ে বস্তু, লগতে আৰু বেলেগ একো বস্তু নাই। গতিকে মেচিনটো বলক আমি ইউজ কৰি চাওঁ কাৰেণ্টত লগাই। এইটো চাওক, মেচিনটো মই কাৰেণ্টত লগাই দিলোঁ। এতিয়া এইখিনি চাউণ্ডটো ভালেই আছে বৰ্তমান, স্পীডটো ভালেই আছে মোৰ হিচাপত। বাকী ৰং ভৰাই লোৱাৰ পিছতে গম পাম। এতিয়াতো বৰ্তমান মই ঘৰত আনবক্সিং কৰি আছোঁ, গতিকে ইয়াততো মোৰ ৰং নাই। মই কামৰ জেগাত যেতিয়া মই আপোনালোকক ৰং দেখুৱাম, তেতিয়া মই আপোনাক ৰং ভৰাই পেলাই আপোনালোকক মই দেখুৱাম এবাৰ ইয়াৰ কাম কেনেকুৱা হয়, ই কাম কেনেকুৱা কৰে। বৰ্তমানতো মই নিজে গম পোৱা নাই ই কাম কেনেকুৱা কৰিব, কিন্তু মেচিনটো মই নিজে চাইছোঁ, ইয়াৰ হাৱাৰ প্ৰেছাৰটো মই চাইছোঁ, প্ৰেছাৰটো মই ভালেই পাইছোঁ বৰ্তমান। গতিকে বলক ইয়াত পানী অলপ ভৰাই পেলাই চাওঁ ই কিমান প্ৰেছাৰত পানীখিনি ওলায়, এটা আইডিয়া কৰিব পাৰিম কমচে কম। বলক তেতিয়াহ'লে দেখিছে বন্ধুসকল, এতিয়া পানী ভৰাই ল'লোঁ। পানী ভৰাই মই স্প্ৰে কৰিছোঁ। স্প্ৰে মানে এতিয়া বেলেগ কৰা নাই, টিঙৰ হেৰিখনতে কৰিছোঁ, কিন্তু ভালেই ওলাইছে স্প্ৰেটো, বহুতখিনি ভালেই ওলাইছে। আৰু এতিয়া বৰ্তমান পানী মাৰিছোঁ যেতিয়া পানীটো নিশ্চয় বৈ আহিব, কাৰণ পানীটো বহুত পাতল হয়, ৰংটো ডাঠ হয়। গতিকে বন্ধুসকল ভিডিঅ'টো আজি ইমানতে সামৰণি মাৰিলোঁ। আগলৈ ভিডিঅ'বোৰ চাব। ধন্যবাদ।